ধুমুহা যাওক, ধুমুহা হৈয়ে থাকিব। যেতিয়ালৈকে তুমি সেই ধুমুহাজাকৰ সৈতে যুঁজিবলৈ সবল নোহোৱা। আনে কি কয় তাত মোৰ কি আহি যায়, জীৱনটো মোৰ। সমাজৰ একো ক্ষতি নোহোৱাকৈ মই নিজৰ মতে জীয়াই থাকিম। যিমানেই বাধা বিঘিনি নাহক লাগিলে সেইবোৰক একোটা চেলেঞ্জ হিচাপে লোৱা। সুন্দৰ হৈ পৰিব তোমাৰ প্ৰতিটো দিন। সপোনৰ জখলাৰে বগাই যাওঁতে কেতিয়াবা পিছলি পৰিব লগা হ'ব পাৰে। সেই জখলাডাল মজবুত কৰিব পাৰিলেহে তেনেকুৱা সপোন দেখা উচিত। বাহিৰৰ জগতখন যিহেতু তোমাৰ নিয়ন্ত্ৰণৰ বাহিৰত, গতিকে নিজৰ ভিতৰৰ জগতখনৰ নিয়ন্ত্ৰণে তোমাক প্ৰকৃত সুখ দিব। নিজৰ সকলোবোৰ বিফলতা আৰু সফলতাৰ কাৰণ তুমি নিজে। এইবোৰৰ বাবে আনক দোষাৰোপ নকৰাই ভাল। তোমাক যিজনে প্ৰকৃততে ভাল পায় তেওঁক কেতিয়াও অৱহেলা নকৰিবা। আৰু সেই অৱহেলা হয়তো তোমাৰ এদিন দুখৰ কাৰণ হৈ পৰিব পাৰে। প্ৰকৃত পৰিকল্পনা অবিহনে কামবোৰে সফলতা লাভ কৰিব নোৱাৰি। সুন্দৰ পৰিকল্পনাৰ সৈতে আগবাঢ়া, সফলতা তোমাৰ পক্ষত থাকিব। এটা দিন অন্তত ভাৰ্চুৱেল পৃথিৱীখনৰ পৰা আঁতৰত থাকি চাওকচোন, ইও এক অন্য মজা। কিমানটো জীৱনটো যাপন কৰিব। সকলোবোৰ মুহূৰ্ত উদযাপন কৰোঁ আহক।